জয় কৃষ্ণ গুরু নামামৃত গুরুস্তুতি। ও জয় জয় কৃষ্ণ গুরু রবীর নন্দন, ও সরাসর জগতর সৃষ্টির কারণ। তোমার ইচ্ছাত হই সৃষ্টি স্থিতি লই, ও সরাসর জগতর হবে মায়া মই। অস্থাবর জঙ্গময়াদি আছে যত যত, ও সুচাগ্র সদৃশ চাহি আৰু হস্তি যত, মায়াৰ আশ্ৰয়ে সৃষ্টি কৰিলা যতে ক, ও মায়াৰ পাশত ভ্ৰমি থাকয় প্ৰত্যেক, ও ৰথৰ কৰি যেন ঘুমন্ত সমকে, ও ঘৰষিত হৈয়া পুনু চুম্বন্ত ভূমিকে, ক্ষণে ক্ষণে পলে পলে তলু পৰ হুয়া, ও লুণ্ঠিত হুৱন্ত যেবে অগ্ৰগামী হৈয়া, ও তেন মতে জীৱ যত কৰে আৱৰ্তন, ও উৰণ বুৰণ আৰু গজন ভ্ৰমণ, চাৰি মুঠি জীৱে বিংশ এক গুণ কৰি, ও 84 লক্ষৰ জন্ম জগতত ধৰি, ও পৰিৱৰ্তনৰ হেতু বিৱৰ্তন কালে, ও বৰিষণ জল যেন সুশৈৰৱী জলে, সংসাৰৰ ইটো চক্ৰ কোনে পাৱে সীমা, ও কিমতে বুজিবে
তোমাৰ মহিমা। তুমি গুৰু মহাতত্ব সমস্ত জীৱৰ হৃদয়ৰ ধন তুমি মাথো ভকতৰ অজ্ঞানক নাশি দিয়া জ্ঞানৰ আলোক অনন্য ভকতি তজু চৰণেৰ হুক কিমতে বখানো গুৰু যত কৃপা কৰা কিমতে গণিব যত দিব্য ৰূপ ধৰা মন মূৰ মোহি আছে তোমাৰ মায়াই দেহা মজি আছে মূৰ সদাবাস নাই ভকতি বিহীন কৰ্মে চিত্ত আছে মজি বিষয় জলধি মাজে আছো এবে বঞ্চি গুৰুৰ চৰণ বিনে নিশিজে ভকতি অৰকতি নভৈলে আৰ নিমিলে মুকুতি গুৰু পিতৃ ৰূপে প্ৰভু দিলা এক নাম কৰিও কৃপা যেন পুৰে মন স্কাম মনচিত কৰি এক কৰো অংগীকাৰ অজনম সম্ফল হেতু ভজিলৈ বাৰ হে মহাগুৰু তোমাৰ সাৰ যত গুণ মননৰ মন কৰি দেখো যে নিৰ্গুণ শতদল পত্ৰ যেন জলতে ভাসই কদাচিতো পত্ৰ জলে নুহিনী
জয়ী অনন্ত জগত জুৰি তুমি ব্যাপ্ত হুই অ গুৰু হুয়া সাকাৰত নিজ ৰূপ লয় পালি আছা হে হৰি অনাদি অনন্ত জাতি জ্ঞাতিহীন কৰি ভকতয়ে কান্ত যুগ ধৰ্ম ৰাখি দিলা কৃষ্ণ গুৰু নাম যেন অন্ধলাক দিলা দিব্য চক্ষু দান তৰিলো বুলি তোমাৰ চৰণে কৰন্ত কাকুতি এক নাম ভক্ত গণে শাস্ত্ৰৰ সিদ্ধান্ত সদ গুৰু উপদেশ জিমতে পালয় দূৰ হুৱে যত ক্লেশ জগত মধ্যত কত আছে ধৰ্মধাৰা গুৰু বিনে নাহি কয় জীৱ কয়ো ধাৰা গুৰু তুষ্ট ভৈলে আন চিন্তা নাহি কই গুৰু দুষ্ট ভৈলে তাৰ নাহি কেউ পাই অজ্ঞানতা নাশি দিয়ে আধ্যাত্মিক জ্ঞান হেন গুৰু কৃপা বিনে গতি নাহি আন গুৰু হে কৰুণা সিন্ধু মায়াৰ সংসাৰে তত্ত্বদৰ্শী গুৰু ভজি সংসাৰক তৰে পূৰ্বে কহিলন্ত হৰি চতুশ্লোক ধৰি গুৰু ৰূপে একে প্ৰভু তাকে সত্য
ভাগৱত সাৰ নাম জগত কদিলা ভাগৱত সাৰ তত্ত্ব বিশ্বত ঘোষিলা কৃষ্ণ গুৰু ৰহস্য তত্ত্বক ব্যক্ত কৰি সাৰ শ্ৰীমদ ভাগৱত দিলা দয়া কৰি ব্যাখ্যা নকৰিলা গুৰু তিনি কৰি ভেদ আদি মধ্যন্ত কৰি দিলা পৰিচ্ছেদ তিনিও গুৰুৰ কৃপা হন্তে জীৱ গতি ভকতিৰ বলে হৈ গুৰু পদে মতি পিতৃ মাতৃ সংযোগে সংসাৰে আশই আদি গুৰু শাস্ত্ৰে কৈ জানি বানি চই আক্ষৰিক জ্ঞান দিলা গুৰু অধ্যাপকে দ্বিতীয় বিশিষ্ট গুৰু মানিবা তাংকে প্ৰথম দ্বিতীয় গুৰু পদে যে হিমতে সেৱা ভক্তি মান যত কৰিবা ততে তৃতীয় গুৰু যে শ্ৰেষ্ঠ সবাহতে কৰি পৰম ঈশ্বৰ আখৈ নৰৰূপ ধৰি গুৰু হুয়া সাকাৰত কৃষ্ণ কৃপাময়ী জীৱক উদ্ধাৰি নিজে আনন্দল ভই নাহি কেউ পাম জানা তৃতীয় গুৰুৰ মহিমা কহিবে কোনে ব্ৰহ্মপৰ মৰ এক গছি বন্তি হন্তে
আন প্ৰজ্বলই বৈকুণ্ঠৰ পতি তেহ্ন গুৰু ৰূপ লই অনুহন্ত গুণৰ হ্ৰাস মূলৰ কদাপি গুৰু কৃপা বিস্তাৰই দিগন্ত ব্যাপী দয়াৰ সাগৰ দিন পতিত পাৱন জীৱৰ জীৱন গুৰু সেহি নাৰায়ণ জনম খাম ফল হেতু দিয়ে এক নাম কৃষ্ণ গুৰু নাম জগ ততে অনুপাম তৃতীয় গুৰু যে জানা অনন্ত সাগৰ অপ্ৰয়াসে ভক্ত নদী হুৱে অগ্ৰ সৰ সাগৰক লাগি নদী নদ নিজৰাই স্বভাৱৰ গুণে সবে প্ৰবাহে বৈ তেন মতে সদগুৰু চৰণ কলাগি দিশ বিদিশৰ হন্তে আশৈ ভুৰি ভাগি দেশ বিদেশৰ লোক শৰণ পখিলা কৃষ্ণ গুৰু নামৰ ধ্বনি জগতে দিলা গুৰু চৰণৰ ৰেণু মাথে লৈ তুলি তৰিলো বাপ নাচয়েহি বুলি তিনি গুণ নাশ হৈ গুৰুৰ কৃপাত তিমিৰ নাশন হৈ নামৰ ধ্বনিত কৃষ্ণ যে চৈতন্য সদা চিৰ সনাতন গুৰু
কৃপা বলে পাওই আধ্যাত্ম জ্ঞান। ঐ আত্মায়ে ক গুৰুয়ে ক নাময়ে ক হইলা। ও কৃষ্ণ গুরু নামে সর্ব পাপ দূর ভইলা। দুর্লভ মনুষ্য জন্ম পাইলু ভাৰস্তত। ও গুৰুৰ চৰণ বিনে নাহি আন মত। ও বাহিৰে ভিতৰে মোৰ তুমি কৃষ্ণ গুৰু। ও কৰা দয়া অজ্ঞানিক যেন মতে তৰু। মুখে নাম লয়া চিতে গুৰুৰ স্মৰো। অসম যাৰ লোকে ডাকি বোলা কৃষ্ণ গুৰু। জয় কৃষ্ণ গুৰু।